স্বাগতম বন্ধুসকল, পুনৰবাৰ আপোনালোকক আমি আদৰিছোঁ আমাৰ ইউটিউব চেনেল আসাম ষ্টাডি চেণ্টাৰলৈ। বন্ধুসকল, আজি আমি ফেব্ৰুৱাৰী মাহত ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বিভিন্ন ক্ষেত্ৰখনত সংঘটিত হৈ থকা কাৰেণ্ট এফেয়াৰ্ছখিনি আপোনালোকৰ বাবে লৈ আনিছোঁ। এইটো হৈছে পাৰ্ট ওৱান, আৰু পাৰ্ট টুটো আমি এই মাহৰ অন্তত একেবাৰে শেষত আপোনালোকৰ বাবে আগবঢ়াই দিম। আমাৰ যিটো অফিচিয়েল ৱেবছাইট www.assamstudy.com আপোনালোকে এই কাৰেণ্ট এফেয়াৰ্ছ প্ৰশ্নখিনি আপোনালোকে লাভ কৰিব সক্ষম হ'ব। যিসকলে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুবৰ্গৰ মাজত, আৰু যিটো নটিফিকেশ্যন বেল দেখিছে বেলটো ক্লিক কৰিবলৈ নাপাহৰিব। আমি এই প্ৰশ্নখিনি বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰস্তুত কৰিছোঁ। আশা কৰোঁ এই কাৰেণ্ট এফেয়াৰ্ছবিলাকৰ যোগেদি আপোনালোক উপকৃত হ'ব। এইখিনিতে কথা এটা কৈ থৈ যাওঁ যে বহুতো বন্ধুৱে টেলিগ্ৰামত মেছেজ দি কৈছে যে যিহেতুকে ইয়াৰ পূৰ্বতে আমি প্ৰায়খিনি প্ৰশ্ন অসমীয়া ভাষাত আগবঢ়াইছিলোঁ, গতিকে ইংৰাজীত বহুতৰ কাৰণে প্ৰব্লেম হয়। যিহেতুকে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত প্ৰশ্নকাকতসমূহ ইংৰাজী ভাষাত আহে, গতিকে অনুৰোধ কৰিছিলে বহু বন্ধুৱে যে বিশেষকৈ কাৰেণ্ট এফেয়াৰ্ছ প্ৰশ্নখিনি ইংৰাজী ভাষাত দিবৰ বাবে, আৰু মই সেইবাবে এইবাৰ আপোনালোকৰ বাবে এই কাৰেণ্ট এফেয়াৰ্ছ 2020 ফেব্ৰুৱাৰী পাৰ্ট ওৱান খণ্ডটো আপোনালোকৰ বাবে ইংৰাজী ভাষাত আগবঢ়াইছোঁ। কিন্তু লগতে পেৰেলেলি মই আপোনালোকক অসমীয়া ভাষাতো এইখিনি মই অনুবাদ কৰি কৈ যাম। অনুগ্ৰহ কৰি আপোনালোকে ভালদৰে মন কৰিব আৰু ভালদৰে প্ৰিপেয়াৰেশ্যন কৰিব। আপোনালোকক অনুৰোধ জনাইছোঁ, আমাৰ অফিচিয়েল যিটো ফেচবুক পেজ এইটো আপোনালোকে লাইক কৰিবলৈ নাপাহৰিব, আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন কৰিবলৈ নাপাহৰিব। কাৰণ টেলিগ্ৰাম গ্ৰুপত কাৰেণ্ট এফেয়াৰ্ছৰ দৈনিক প্ৰশ্নখিনি আমি আপলোড কৰি থাকোঁ, আমি দি থাকোঁ। আপোনালোকে দৈনিক দিনটোৰ গুৰুত্বপূৰ্ণ খবৰবিলাক তাত লাভ কৰিবলৈ সক্ষম হ'ব। ডেছক্ৰিপশ্যনত টেলিগ্ৰামৰ লিংক আৰু ফেচবুক গ্ৰুপৰ ফেচবুক পেজৰ আমি লিংক দি দিছোঁ, আৰু আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক দি দিছোঁ। তিনিওটা লিংক আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। তেন্তে আহক আজি আমি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ মুকলি কৰোঁ। হু হেজ বিকাম ৱৰ্ল্ড লং ওৱান ইন দ্য লেটেষ্ট ইণ্টাৰনেশ্যনেল টেবুল টেনিছ ফেডাৰেশ্যন ITTF ৰেংকিংছ ইন দ্য আণ্ডাৰ 21 মেনছ ছিংগল। 21 বছৰ অনুৰ্ধ পুৰুষৰ একক শাখাত কোনজন খেলুৱৈ ITTF ৰেংকিঙত বিশ্বৰ এক নম্বৰ খেলুৱৈ হিচাপে পৰিগণিত হৈছে? ইয়াৰ উত্তৰটো হ'ব মানৱ থাক্কৰ। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি হু হেজ বিন এৱাৰ্ডেড বাই দ্য গ্ল'বেল বিহাৰ এক্সেলেণ্ট এৱাৰ্ড 2019। বিহাৰত গ্ল'বেল বিহাৰ এক্সেলেণ্ট এৱাৰ্ড 2019ত এই এৱাৰ্ডটো ৰিচেণ্টলি কোনে লাভ কৰিছে? উত্তৰটো হৈছে পীয়ুষ জয়ছোৱাল। নেক্সট কুৱেশ্যন, দ্য খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যন হেজ অপেন ইটছ ফাৰ্ষ্ট পাতলা চাৰি চিল্ক প্ৰচেছিং প্লাণ্ট ইন হুইচ চিটি অফ গুজৰাট? খাদী আৰু ভিলেজ ইণ্ডাষ্ট্ৰিজ কমিশ্যনে গুজৰাটৰ কোন নগৰত পাতলা চাৰিৰ চিল্কৰ উৎপাদন কেন্দ্ৰ স্থাপন কৰিছে? উত্তৰটো হৈছে সুৰেন্দ্ৰনগৰ। নেক্সট কুৱেশ্যন, অন হুইচ বাৰ্থ এনিভাৰ্চাৰী অফ ফ্লৰেন্স নাইটিংগেল ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যন ডেজিগনেটেড দ্য ইয়েৰ 2020 এজ দ্য ইয়েৰ অফ নাৰ্চ এণ্ড মিডৱাইফ? বিশ্ব স্বাস্থ্য সংস্থাই কোনটো বৰ্ষক অৰ্থাৎ 2020 বৰ্ষৰ ফ্লৰেন্স নাইটিংগেলৰ কোনটো জন্ম বাৰ্ষিকী উপলক্ষে 2020 ইয়েৰ অফ নাৰ্ছ এণ্ড মিডৱাইফ হিচাপে ঘোষণা কৰিছে? শুদ্ধ উত্তৰ হৈছে 200তম জন্মদিন উপলক্ষে। নেক্সট কুৱেশ্যন, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চাইন MOU উইথ হুইচ শ্বপিং ৱেবছাইট ফৰ চেলিং দ্য প্ৰডাক্টছ মেড বাই ওমেন চেল্ফ হেল্প গ্ৰুপছ আণ্ডাৰ দীনদয়াল অন্ত্যোদয়া যোজনা নেশ্যনেল আৰ্বান লাইভলিহুড মিছন অন দ্য ই কমাৰ্চ প্লেটফৰ্ম? ভাৰত চৰকাৰে কোনটো ব্যৱসায়িক ৱেবছাইটৰ লগত মেম'ৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং বুজাবুজিৰ চুক্তি কৰিছে, যি চুক্তিৰ যোগেদি মহিলা আত্মসহায়ক গোটবিলাকে দীনদয়াল অন্ত্যোদয়া যোজনা বা নেশ্যনেল আৰ্বান লাইভলিহুড মিছনৰ অধীনত নিজৰ উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী কৰিব পাৰিব? কাৰ লগত
বুজাবুজিৰ চুক্তি কৰিছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব ফ্লিপকাৰ্টৰ লগত। নেক্সট কুৱেশ্যন, দামিনী হেল্পলাইন চাৰ্ভিচ হেজ বিন লঞ্চ বাই হুইচ ষ্টেট গভৰ্ণমেণ্ট ফৰ কনচিডাৰিং দ্য ছেফটি অফ দ্য ৱমেন পেচেঞ্জাৰ্ছ। মহিলা যাত্ৰীসকলৰ সুৰক্ষাৰ বাবে ভাৰতৰ কোনখন ৰাজ্য চৰকাৰে দামিনী নামৰ এটা হেল্পলাইন চাৰ্ভিচ আৰম্ভ কৰিছে? শুদ্ধ উত্তৰ হৈছে উত্তৰ প্ৰদেশ। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি হুইচ ষ্টেট হেজ লঞ্চ এ ষ্টাডি কেম্পেইন টু টাৰ্ণ ইট ইনটু এ এডুকেশ্যনেল হাব এট নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল লেভেল? অলপতে ভাৰতৰ কোনখন ৰাজ্যই নিজৰ শৈক্ষিক বাতাৱৰণ বৃদ্ধিৰ বাবে উৎকৰ্ষৰ বাবে এটা ষ্টাডি কেম্পেইন আৰম্ভ কৰিছে যাৰ যোগেদি নিজৰ শৈক্ষিক দিশটো ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় লেভেললৈ লৈ যাব বিচৰা হৈছে, পৰ্যায়লৈ লৈ যাব বিচৰা হৈছে? শুদ্ধ উত্তৰ হ'ব মধ্যপ্ৰদেশ। নেক্সট কুৱেশ্যন, ট্ৰেভেল এণ্ড টুৰিজিম কম্পিটিটিভনেছ ইণ্ডেক্স ইজ ৰিলিজড বাই দি ৱৰ্ল্ড ইকনমিক ফৰাম। হোৱাট ইজ দ্য ৰেংক অফ ইণ্ডিয়া ইন ট্ৰেভেল এণ্ড টুৰিজিম কম্পিটিটিভনেছ ইণ্ডেক্স 2019? ট্ৰেভেল আৰু টুৰিজিম কম্পিটিটিভনেছ ইণ্ডেক্স এইটো প্ৰকাশ কৰে ৱৰ্ল্ড ইকনমি ফৰামে। এটা প্ৰশ্ন হৈছে যে 2019 বৰ্ষত ভাৰতবৰ্ষৰ ট্ৰেভেল এণ্ড টুৰিজিম কম্পিটিটিভ ইণ্ডেক্সৰ স্থান কি? শুদ্ধ উত্তৰ হৈছে 34th, বিশ্বৰ 34তম স্থানত ভাৰতবৰ্ষ আছে। নেক্সট কুৱেশ্যন, ইণ্ডিয়ান আৰ্মি উইল ছাইন MOU উইথ হুইচ কাণ্ট্ৰি টু প্ৰকিউৰ AK-203 এছাল্ট ৰাইফলছ? ভাৰতীয় সৈন্য বাহিনীয়ে কোনখন দেশৰ লগত বুজাবুজিৰ চুক্তি কৰিব যাৰ যোগেদি AK-203 এছাল্ট ৰাইফলছ তেওঁলোকে লাভ কৰিব, ভাৰতীয় আৰ্মীয়ে লাভ কৰিব? শুদ্ধ উত্তৰ হৈছে ৰাছিয়াৰ। নেক্সট কুৱেশ্যন, উইল দ্য টাৰ্টল ৰিহেবিলিটেশ্যন চেণ্টাৰ বি অপেন ইন জানুৱাৰী 2020? জানুৱাৰী 2020 বৰ্ষত ভাৰতৰ ক'ত টাৰ্টল কাছ ৰিহেবিলিটেশ্যন চেণ্টাৰ পুনৰ সংস্থাপন কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হ'ব? শুদ্ধ উত্তৰ হৈছে ভগলপুৰ, বিহাৰত। নেক্সট কুৱেশ্যন, হু হেজ লঞ্চ দ্য আইষ্টিম পৰ্টেল অফ দ্য ইণ্ডিয়ান ছায়েন্স কংগ্ৰেছ? ভাৰতীয় বিজ্ঞান কংগ্ৰেছৰ আইষ্টিম নামৰ যিটো পৰ্টেল কোনে শুভাৰম্ভ কৰিছিল? শুদ্ধ উত্তৰ হৈছে নৰেন্দ্ৰ মোদী, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নেক্সট কুৱেশ্যন, হু হেজ বিন এপইণ্টেড দ্য চেয়াৰমেন অফ নেশ্যনেল মেডিকেল কমিশ্যন? নেশ্যনেল মেডিকেল কমিশ্যনৰ চেয়াৰমেন হিচাপে শেহতীয়াকৈ কাক নিযুক্তি দিয়া হৈছে? শুদ্ধ উত্তৰ হৈছে সুৰেশ চন্দ্ৰ শৰ্মা। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি TN চতুৰ্বেদী হেজ পাছড এৱে, হি ৱাজ দ্য গভৰ্ণৰ অফ হুইচ ষ্টেট? শেহতীয়াকৈ ভাৰতীয় ৰাজনৈতিক ক্ষেত্ৰখনৰ এজন বিখ্যাত ব্যক্তি TN চতুৰ্বেদী, তেখেতৰ মৃত্যু হৈছে। তেখেত কোনখন ৰাজ্যৰ ৰাজ্যপাল আছিল? শুদ্ধ উত্তৰ হৈছে কৰ্ণাটক। নেক্সট কুৱেশ্যন, মেৰিন ইক'চিষ্টেমছ চেলেঞ্জেছ এণ্ড অপৰচুনিটিজ, যাক আমি MECOS বুলি কওঁ, দ্য থাৰ্ড ইণ্টাৰনেশ্যনেল চিম্পজিয়াম ইজ টু বি হেল্ড ইন হুইচ চিটি? MECOS ইয়াৰ তৃতীয় আন্তঃৰাষ্ট্ৰীয় চিম্পজিয়াম কোনখন দেশত অনুষ্ঠিত, কোনখন নগৰত, চহৰত অনুষ্ঠিত হ'ব? শুদ্ধ উত্তৰ হৈছে কোচি। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ ইণ্ডিয়ান মাউণ্টেইনাৰ হু ৰিচেণ্টলি কনকৰিং মাউণ্ট ভিনচন মাছিভ, এণ্টাৰ্কটিকাছ হায়েষ্ট মাউণ্টেইন পিক? শেহতীয়াকৈ কোনজন ভাৰতীয় পৰ্বতাৰোহীয়ে মাউণ্ট ভিনচন মাছিভ এণ্টাৰ্কটিকাৰ আটাইতকৈ ওখ শৃংগ, পৰ্বত শৃংগ অতিক্ৰম কৰিছে, তেওঁ তাত উপস্থিত হৈছে, অৱৰোহণ কৰিছে, সেই ভাৰতীয় পৰ্বতাৰোহীজনৰ নাম কি? শুদ্ধ উত্তৰ হৈছে মালাৱথ পূৰ্ণ।
Next question. Recently, which edition of Sukanya project has been started by Kolkata Police, which aims to provide self-defense training to girls studying in schools and colleges in the city? Nagar Anchalot Thoka School aru College Bilakot Pohi Thoka Swali Hokolok Satri Hokolok Atma Rakkhar Babe Kolkata Police Sukanya namor eta project arambho korise. Ei Sukanya project tu kimantom eta project ইয়াৰ আগতো আৰম্ভ কৰিছিলে এইটো কিমানতম ভাৰ্চন নেক্সট কুৱেশ্যন চৰি ইয়াৰ শুদ্ধ উত্তৰ হৈছে থাৰ্ড তৃতীয়তম ভাৰ্চন নেক্সট কুৱেশ্যন জাৰ্নেলিষ্ট ডে ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ ইন মহাৰাষ্ট্ৰত জাৰ্নেলিষ্ট ডে সাংবাদিক দিৱস উদযাপন কৰা হয় প্ৰত্যেক বছৰে কোন তাৰিখে শুদ্ধ উত্তৰ হৈছে ছয় জানুৱাৰী নেক্সট কুৱেশ্যন Government of India approved rupees 5,908 crores of disaster relief fund to how many states? Bharatbarsho Kendriya Sarkare 5,908 crore taka durjog byabosthapona puji loi agbohaise kekhon rajyoloi agbohaise. Uddho uttor hoise 7khon rajyoloi agbohaise. Next question. Leo Carter has become the seventh batsman in the history of cricket to smash 6 sixes in an over. He belongs to which country? Leo Carter, Bishwa cricketer ek anyatom sancholyo. Teo eketa overote sota bolot sota 6 mora. Hoptom jon batsman hisabe porigonito hoise. Teo kun khon dikho. Uddotor hoise Australia. Next question. Who has attained the fourth spot in Yahoo India's top 20 most searched personalities of 2019 Yahoo search engine search kara bharotor top 20 jon byaktir khetor chaturtho sthan kone adhikar korise 2019 bor khub doto hoise Priyanka Chopra next question recently who has owned the title of the Title in the 95th edition of the prestigious Hastings International Chess Congress at Hastings in England. Englander Hastings sort onustito hua ponsanuboitom Hastings International Chess Congress Championship kune kitab orjon koris. Kudoto hise Mages P. Mages Sandan. Next question. The first edition of Khelo India University Games is scheduled to be held at which university from February 22 to March 1st, 2020? Khelo India Bishwabidyaloyor porjayot anusthito koribolegiya Khelo India'r prothom tu edition kun khon bishwabidyaloyot anusthito hobo jikhon February 22 pora March 1 2020 বৰ্ষৰ ফেব্ৰুৱাৰী 22 পৰা মাৰ্চ 1 লৈকে অনুষ্ঠিত হ'ব ইতিমধ্যে আমি জানো যে খেলো ইণ্ডিয়া ইতিমধ্যে গুৱাহাটীত অনুষ্ঠিত হৈছে কিন্তু এই খেলো ইণ্ডিয়া সমগ্ৰ ৰাজ্য সামৰি লৈছে কিন্তু প্ৰশ্নত কোনটো খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় পৰ্যায়ত অনুষ্ঠিত হ'ব কোনখন বিশ্ববিদ্যালয়ত অনুষ্ঠিত হ'ব শুদ্ধ উত্তৰ হৈছে কিট ইউনিভাৰ্সিটি নেক্সট কুৱেশ্চন ৰিসেন্টলি হু হেজ ইনগ্ৰেটেড দা নেচনেল ট্ৰেডাৰ্ছ কনভেনচন এট ৰামলীলা ময়দান দিল্লী শেহতীয়াকৈ কোনে National Traders Convention Ramlila Moidan Delhi Ranusita Hoshile Kune inauguration question Ubarumbo Kune question Doctor Hoshile Amit Shah Next question Second round of intensified mission Indradhanus 2 has begun in which state? Indradhanus Ami Janu Eta Bhargur or Sasha Yuage Anusita Korata Sasha Yuage Agbohai Diaz and Honor Veta Hundor Project Abdiyo Hundor Asoni Second round Indradhanush 2 ya second round bharotor kun kon rajyot arambho hobo Uttar Pradesh next question who won the best actress in the motion picture drama award in the golden globe 2020 awards golden globe 2020 botar khetot kune motion picture drama award yat shastha abhinetri bota
লাভ কৰিছিল। শুদ্ধ উত্তৰ হৈছে ৰেনি জেলৱেগাৰ। নেক্সট কুৱেশ্যন, বিক্ৰম সৰভাই চিলড্ৰেন ইনোভেশ্যন চেণ্টাৰ উইল বি চেট আপ ইন হুইচ ষ্টেট টু আইডেণ্টিফাই, নাৰ্চাৰ এণ্ড প্ৰমোট চিলড্ৰেনছ ইনোভেশ্যন ইন দ্য ষ্টেট। কোনখন ৰাজ্যত বিক্ৰম সৰভাই চিলড্ৰেন ইনোভেশ্যন চেণ্টাৰ প্ৰতিষ্ঠা কৰা হ'ব, যাৰ যোগেদি শিশুসকলৰ যি ইনোভেটিভ কোৱালিটি তাক চিনাক্তকৰণ কৰি তাক উৎকৰ্ষ সাধন কৰা হ'ব, তাক প্ৰমোট কৰা হ'ব। ইয়াৰ শুদ্ধ উত্তৰ হৈছে গুজৰাটত। নেক্সট কুৱেশ্যন, ৱৰ্ল্ড কাপ উইনাৰ ডেনিয়েল ডি ৰচি হেজ এনাউন্স হিজ ৰিটায়াৰমেণ্ট ফ্ৰম ফুটবল, হি বিলংছ টু হুইচ কাউণ্ট্ৰি। বিশ্বকাপ বিজয়ী খেলুৱৈ ডেনিয়েল ডি ৰচি তেখেতে ফুটবলৰ পৰা অৱসৰৰ কথা ঘোষণা কৰিছে। প্ৰশ্ন হৈছে তেওঁ কোনখন দেশৰ, ইয়াৰ শুদ্ধ উত্তৰ হৈছে ইটালী। নেক্সট কুৱেশ্যন, প্ৰাইভেট চেক্টৰ লেণ্ডাৰ্ছ বেংকছ টু ক্লোজ দেয়াৰ অপাৰেশ্যন ইন শ্ৰীলংকা আফটাৰ দ্য চেণ্ট্ৰেল বেংক অফ শ্ৰীলংকা হেজ পাৰ্মিটেড। একচুৱেলি এটা লাইন থাকি গৈছে, ইয়াৰ প্ৰশ্নটো অসমীয়াত এনেধৰণে হ'ব যে ভাৰতবৰ্ষৰ শেহতীয়াকৈ ভাৰতবৰ্ষৰ কোনকেইটা প্ৰাইভেট চেক্টৰ লেণ্ডাৰ্ছ বেংকে তেওঁলোকৰ কাম কাজ শ্ৰীলংকাত বন্ধ কৰাৰ এটা সিদ্ধান্ত লৈছে, য'ত চেণ্ট্ৰেল বেংক অফ শ্ৰীলংকা ইতিমধ্যে ইয়াক অনুমতি দিছে। ইয়াৰ শুদ্ধ উত্তৰ হৈছে এক্সিছ বেংক আৰু ICICI বেংক। নেক্সট কুৱেশ্যন, হু হেজ ৰিলিজ দ্য বুক কৰ্মযুদ্ধ গ্ৰন্থ অন দ্য লাইফ অফ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদী, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জীৱনৰ ওপৰত ভিত্তি কৰি ৰচনা কৰা কৰ্মযুদ্ধ গ্ৰন্থ নামৰ গ্ৰন্থখন কোনে প্ৰকাশ কৰিছে, তাৰ শুদ্ধ উত্তৰ হৈছে অমিত শাহ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য ইণ্ডিয়াছ GDP গ্ৰ'থ ৰেট 2019-20 বাই নেশ্যনেল ষ্টেটিষ্টিক্স অফিচ NSO। NSOয়ে 2019-20 বৰ্ষত প্ৰকাশ কৰা জাননী অনুসৰি ভাৰতবৰ্ষৰ GDP গ্ৰ'থ 2019-20 বৰ্ষত কিমান, শুদ্ধ উত্তৰ হৈছে 5%। এইটো 2019-20 বৰ্ষত NSOয়ে প্ৰকাশ কৰা তথ্য, শেহতীয়াকৈ ইয়াৰ 5% কমি আহিছে, 4.5% ইতিমধ্যে ই অৱনমিত হৈছে। নেক্সট কুৱেশ্যন, 31st ইণ্টাৰনেশ্যনেল কাইট ফেষ্টিভেল হেজ বিন লঞ্চ এট সবৰমতী ৰিভাৰ ফ্ৰণ্ট ইন আহমেদাবাদ, হু ইজ দ্য গভৰ্ণৰ গুজৰাট। আহমেদাবাদৰ সবৰমতী নদীৰ সন্মুখত পাৰত 31তম আন্তঃৰাষ্ট্ৰীয় চিলা উৎসৱ কাইট ফেষ্টিভেল আৰম্ভ হৈছে। প্ৰশ্ন হ'ল গুজৰাটৰ ৰাজ্যপাল কোন, শুদ্ধ উত্তৰ হৈছে আচাৰ্য দেৱব্ৰত। নেক্সট কুৱেশ্যন, দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া হেজ গ্ৰাণ্টেড ইন প্ৰিন্সিপল এপ্ৰুভেল টু হুইচ বেংক ফৰ ট্ৰেঞ্জিশ্যন ইন টু এ স্মল ফাইনেন্স বেংক। ভাৰতবৰ্ষৰ ৰিজাৰ্ভ বেংকে ইন প্ৰিন্সিপল এপ্ৰুভেল কোনটো বেংকক দিছে, যাৰ যোগেদি সেই বেংকটোৱে এটা স্মল ফাইনেন্স বেংক হিচাপে কাম কৰিব পাৰিব। শুদ্ধ উত্তৰ হৈছে শিৱালিক মাৰ্চেণ্টাইল কোঅপাৰেটিভ বেংক। নেক্সট কুৱেশ্যন, হোৱেৰ ইজ দ্য ইণ্ডিয়ান হাই কমিশ্যন অৰ্গেনাইজ আৰ্ট এক্সিবিশ্যন, ভাৰতবৰ্ষৰ উচ্চায়ুক্তই হাই কমিশ্যনে আৰ্ট এক্সিবিশ্যন ক'ত অনুষ্ঠিত কৰিছে, শুদ্ধ উত্তৰ হৈছে ঢাকা বাংলাদেশত। নেক্সট কুৱেশ্যন, হু হেজ অন ক্ৰোৱেছিয়াছ প্ৰেচিডেণ্ট ইলেকশ্যন, ক্ৰোৱেছিয়া এখন সৰু ৰাষ্ট্ৰ, তাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত কোনে জয়লাভ কৰিছে, শুদ্ধ উত্তৰ হৈছে জোৰান মিলানভিক। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি হুইচ ষ্টেট হেজ ডিচাইডেড টু ইঞ্চুৰেঞ্চ কভাৰেঞ্চ অফ ৰুপিজ 5 lakhs টু গংগাসাগৰ পিলগ্ৰিমছ, গংগাসাগৰ পিলগ্ৰিমছ পৰিব্ৰাজকসকলে, ভ্ৰমণকাৰীসকলে শেহতীয়াকৈ 5 lakh ইঞ্চুৰেঞ্চ কভাৰেজ ঘোষণা কৰা ৰাজ্যখনৰ নাম কি, শুদ্ধ উত্তৰ হৈছে পশ্চিমবংগ। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি হুইচ ইণ্ডিয়ান ৱেইট লিফ্টাৰ হেজ বিন বেন ফৰ 4 years আফটাৰ বিং ফাউণ্ড গিল্টি অফ ডপিং টেষ্টত, দোষী সাব্যস্ত হোৱা ভাৰতীয় এজন ৱেইট লিফ্টাৰক
চাৰি বছৰৰ কাৰণে নিষিদ্ধ ঘোষণা কৰা হৈছে খেল খেলাত। সেই খেলুৱৈজনৰ নাম কি? শুদ্ধ উত্তৰ হৈছে সৌৰভজিৎ কৌৰ। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি হুইচ ষ্টেট গভৰ্ণমেণ্ট হেজ চেংচন ৰুপিজ 234 crore ফৰ কনষ্ট্ৰাকশ্যন অফ শ্বাহিদ আছাফুল্লাহ খান জু। শ্বহীদ আছাফুল্লাহ খান জু চিৰিয়াখানা নিৰ্মাণ কৰাৰ বাবে শেহতীয়াকৈ কোনখন ৰাজ্য চৰকাৰে 234 crore চেংচন কৰিছে, অনুমোদন জনাইছে? শুদ্ধ উত্তৰ হৈছে উত্তৰ প্ৰদেশ। নেক্সট কুৱেশ্যন, প্ৰৱাসী ভাৰতীয় দিৱস ইজ অবজাৰ্ভ এভৰি ইয়েৰ অন, প্ৰত্যেক বছৰে কোন তাৰিখে প্ৰৱাসী ভাৰতীয় দিৱস উদযাপন কৰা হয়? শুদ্ধ উত্তৰ হৈছে 9 জানুৱাৰী তাৰিখে। নেক্সট কুৱেশ্যন, হু হেজ বিন এপইণ্টেড এজ দ্য নিউ চেয়াৰমেন অফ দ্য এপাৰেল এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিল অফ ইণ্ডিয়া ফৰ দ্য পিৰিয়ড অফ 2020 and 2021? শেহতীয়াকৈ এপাৰেল এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিল অফ ইণ্ডিয়া চমুকৈ AEPC ইয়াৰ 2020-21 বৰ্ষৰ বাবে চেয়াৰমেন হিচাপে কাক নিযুক্তি দিয়া হৈছে? আপোনালোকক জনাই থওঁ যে এপাৰেল এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিল অফ ইণ্ডিয়া হৈছে এইটো কাউন্সিল যাৰ যোগেদি ভাৰতৰ যিবিলাক ৱুলেন ক্লথছ কাপোৰ কানি এইবিলাক এক্সপৰ্ট কৰাৰ উপৰিও এইবিলাক উৎপাদন প্ৰমোশ্যন এইবিলাক কৰা হয়। ইয়াৰ চেয়াৰমেন হিচাপে 2020-21 বৰ্ষৰ বাবে তাক নিযুক্তি দিয়া হৈছে। শুদ্ধ উত্তৰ হৈছে এ শক্তিভেল। নেক্সট কুৱেশ্যন, হু হেজ ওন দ্য UK বেষ্ট কষ্টা চিলড্ৰেন্স এৱাৰ্ড 2019 ফৰ হাৰ ডেৱাট নভেল আশা এণ্ড দ্য স্পিৰিট বাৰ্ড। আশা এণ্ড দ্য স্পিৰিট বাৰ্ড নামৰ উপন্যাসখনৰ বাবে 2019 বৰ্ষত ইংলেণ্ডত থকা কষ্টা চিলড্ৰেন্স এৱাৰ্ড, ইংলেণ্ডৰ কষ্টা চিলড্ৰেন্স এৱাৰ্ড 2019 বৰ্ষত কোনে জয়লাভ কৰিছে, কোনে লাভ কৰিছে? শুদ্ধ উত্তৰ হৈছে জসবিন্দৰ বিলান। নেক্সট কুৱেশ্যন, একৰ্ডিং টু হেনলি পাছপৰ্ট ইণ্ডেক্স 2020 ইণ্ডিয়াজ ৰেংক 84th, হুইচ কাউণ্টি হেজ টপ ইন পাছপৰ্ট ইণ্ডেক্স 2020? হেনলি পাছপৰ্ট ইণ্ডেক্স যাৰ যোগেদি বিশ্বৰ বিভিন্ন দেশে যেতিয়া পাছপৰ্ট ইছ্যু কৰে তাৰ কাম কাজবিলাক কিমান ফাষ্ট, কিমান ইয়াত সুবিধাজনক, তাৰ ওপৰত ভিত্তি কৰি এটা ৰেংকিং কৰা হয়। তাক কোৱা হৈছে হেনলি পাছপৰ্ট ইণ্ডেক্স 2020 কৰিছে, তাত ভাৰতৰ স্থান হৈছে 84th সমগ্ৰ বিশ্বৰ ভিতৰত। তো কোনখন দেশ একেবাৰে টপত আছে 2020 বৰ্ষত? শুদ্ধ উত্তৰ হৈছে জাপান। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নেম অফ লিভাৰপুল ষ্টাৰ হু হেজ বিন ক্ৰাউণ্ড এজ আফ্ৰিকাছ 2019 প্লেয়াৰ অফ দ্য ইয়েৰ ফৰ ফাৰ্ষ্ট টাইম এট এন এৱাৰ্ডছ গালা ইন ইজিপ্ট? লিভাৰপুলৰ এজন ষ্টাৰ, লিভাৰপুল ফুটবল খেলুৱৈৰ নাম, খেলৰ দলটোৰ নাম আমি জানোৱেই সকলোৱে, লিভাৰপুল এজন ষ্টাৰ খেলুৱৈ যাক আফ্ৰিকাৰ 2019 চনৰ প্লেয়াৰ অফ দ্য ইয়েৰ হিচাপে ঘোষণা কৰা হৈছে প্ৰথমবাৰৰ বাবে আৰু বঁটা দিয়া হৈছে ইজিপ্তৰ গালাত, সেই খেলুৱৈজনৰ নাম কি? শুদ্ধ উত্তৰ হৈছে ছেডিও মেন। নেক্সট কুৱেশ্যন, এট ফাৰ্ষ্ট অফ ইটছ লাইক চেলফি মিউজিয়াম টু প্ৰমোট এন ইণ্টাৰেক্টিভ ফটো ফ্ৰেণ্ডলি ছ'চিয়েল স্পেচ থ্ৰু আৰ্ট এণ্ড ক্ৰিয়েটিভিটি হেজ বিন ইনাগ্ৰেটেড? চেলফি মিউজিয়াম, আপোনালোকে মিউজিয়ামৰ নাম শুনিছে, গৈছে, চাইছে, দেখিছে, কিন্তু চেলফি মিউজিয়াম কি? এনেকুৱা এটা মিউজিয়াম, সাধাৰণতে মিউজিয়ামবিলাকত ফটো ল'বলৈ দিয়া নহয়, আমাক পাৰ্মিশ্যন নালাগে, কিন্তু এইটো মিউজিয়ামত আমি এইটো প্ৰায় বাধ্যতামূলক যে আমি নিজেই কেমেৰা লৈ চেলফি মাৰিব লাগিব, আৰু চেলফি মাৰি পেলাই আমাৰ যিমানবিলাক ছ'চিয়েল মিডিয়া আছে তাত আমি আপলোড কৰিব লাগিব। এটা নতুন ষ্টাইল আহি পৰিছে মিউজিয়ামৰ ক্ষেত্ৰত। তো শেহতীয়াকৈ চেলফি মিউজিয়াম এটা ইনাগ্ৰেশ্যন কৰা হৈছে, ক'ত কৰা হৈছে? উত্তৰ হৈছে UAE-ত। নেক্সট কুৱেশ্যন, ৱৰ্ল্ড হিন্দী ডে ইজ চেলিব্ৰেটেড অন, বিশ্ব হিন্দী দিৱস কিমান তাৰিখে প্ৰত্যেক বছৰে উদযাপন কৰা হয়? শুদ্ধ উত্তৰ হৈছে 10 জানুৱাৰী তাৰিখে। নেক্সট কুৱেশ্যন, একৰ্ডিং টু দ্য ৱৰ্ল্ড বেংক হোৱাট ইজ দ্য ইণ্ডিয়াজ GDP ফৰকাষ্ট ফৰ ফাইনেন্সিয়েল ইয়াৰ 2020? বিশ্ব বেংকৰ মতে 2020 বৰ্ষত ভাৰতবৰ্ষৰ যিটো GDP ফৰকাষ্ট হ'ব 2020 বৰ্ষৰ বিত্তীয় বৰ্ষটো কিমান হ'ব? শুদ্ধ উত্তৰ হৈছে 5%। নেক্সট কুৱেশ্যন, নেভেল এক্সাৰচাইজ মিলান উইল বি হেল ইন হুইচ চিটি অফ ইন মাৰ্চ? 2020 বৰ্ষৰ মাৰ্চ মাহত
মিলান নামৰ এটা নৌবাহিনী অনুশীলন অনুষ্ঠিত হ'ব কোনখন নগৰত? কিন্তু উত্তৰ হৈছে বিশাখাপট্টনম। নেক্সট কুৱেশ্যন, হু হেজ বিন এপইণ্টেড এজ আ চি এন ডি অফ হাউচিং এণ্ড আৰ্বান ডেভেলপমেণ্ট কৰ্পৰেশ্যন? হাটকো হাউচিং আৰু আৰ্বান ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ চি এন ডি হিচাপে শেহতীয়াকৈ কাক নিযুক্তি দিয়া হৈছে? শুদ্ধ উত্তৰ হৈছে এম নাগৰাজ। নেক্সট কুৱেশ্যন, ৰিচেণ্টলি হুইচ ইণ্ডিয়ান টেলিকমিউনিকেশ্যন কোম্পানী হেজ লঞ্চ ইটছ ৱাই ফাই কলিং চাৰ্ভিচ ফৰ ভইচ এণ্ড ভিডিঅ'? শেহতীয়াকৈ ভাৰতত কোনটো টেলিকমিউনিকেশ্যন কোম্পানীয়ে ৱাই ফাই কলিং চাৰ্ভিচ লঞ্চ কৰিছে, আৰম্ভ কৰিছে ভইচ আৰু ভিডিঅ' কলিঙৰ ক্ষেত্ৰত? শুদ্ধ উত্তৰ হৈছে ৰিলায়েন্স জিঅ'। নেক্সট কুৱেশ্যন, ইণ্ডিয়ান ক্লাছিকেল ডান্স এণ্ড এক্ট্ৰেছ মিনতী মিশ্ৰ পাছড এৱে ৰিচেণ্টলি, ইন হুইচ ইয়াৰ চি ৱাজ অনাৰ্ড উইথ দ্য পদ্মশ্ৰী? ভাৰতীয় ধ্ৰুপদী নৃত্যৰ বিশাৰদ আৰু অভিনেত্ৰী মিনতী মিশ্ৰ শেহতীয়াকৈ তেখেতৰ মৃত্যু হৈছে। কিমান চনত তেখেতক পদ্মশ্ৰী বঁটাৰে বিভূষিত কৰা হৈছিল? শুদ্ধ উত্তৰ হৈছে 2012 বৰ্ষ। আজিৰ কাৰেণ্ট এফেয়াৰ্ছৰ অন্তিমটো প্ৰশ্ন আপোনালোকৰ বাবে, ৰিচেণ্টলি হুইচ কাউণ্ট্ৰি হেজ ডেভেলপ এ লেজাৰ বেছ এৰিয়েল ডিফেন্স ছিষ্টেম? অত্যন্ত ইম্পৰ্টেণ্ট কুৱেশ্যন, যাক লৈ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এটা হুলস্থুলৰ সৃষ্টি হৈছিল যে শেহতীয়াকৈ কোনখন ৰাষ্ট্ৰই লেজাৰ বেছ এটা আকাশী প্ৰতিৰক্ষা ব্যৱস্থা গঢ়ি তুলিছে? ইয়াৰ শুদ্ধ উত্তৰ হৈছে ইজৰাইল। বন্ধুসকল, আজি আপোনালোকৰ বাবে আমি সম্পূৰ্ণ 50টা কাৰেণ্ট এফেয়াৰ্ছ ফেব্ৰুৱাৰী মাহৰ বিশ্ব তথা ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত অনুষ্ঠিত হোৱা বিভিন্ন ক্ষেত্ৰত হৈ থকা ঘটনাৱলীবিলাকক লৈ আপোনালোকৰ বাবে 50টা প্ৰশ্ন আগবঢ়াই আনিলোঁ। ভিডিঅ'টো যথেষ্ট দীঘলীয়া হৈছে, তথাপিও এই দীঘলীয়া হৈছে যদিও এই প্ৰশ্নখিনি আপোনালোকৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। আপোনালোকে এই প্ৰশ্নবিলাক যদি ভালদৰে চাই আমাৰ আমি আশা কৰিব পাৰোঁ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকত যিমান টাফ কুৱেশ্যন নহওক আপোনালোকে প্ৰশ্নবিলাকক শুদ্ধ উত্তৰ দিবলৈ সক্ষম হ'ব। চাই থাকিব আমাৰ ইউটিউব চেনেল আসাম ষ্টাডি চেণ্টাৰ, আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন কৰিবলৈ নাপাহৰিব, ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ, ফেচবুক পেজটো লাইক কৰিবলৈ নাপাহৰিব আৰু আমাৰ যিটো অফিচিয়েল ৱেবছাইট তাক আপোনালোকে ৰেগুলাৰ ভিজিট কৰিবলৈ নাপাহৰিব। আৰু শেহতীয়াকৈ আপোনালোকক পুনৰবাৰ অনুৰোধ জনাইছোঁ, যিসকলে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে ভিডিঅ'টো ভাল পাইছে। যদি আপোনালোকে ভাল পোৱা নাই মই কেতিয়াও আপোনালোকক লাইক কৰিবলৈ নকওঁ আৰু ন'টিফিকেশ্যন বেলটো ক্লিক কৰিবলৈ নাপাহৰিব। ধন্যবাদ, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ।